Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 3 এক্সাৰসাইজ 3.1 ৰ কোৱেশ্চন নম্বৰ 1 টু কৰাম আৰু ছাত্ৰছাত্ৰীসকল তোমালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লোৱা আৰু বেল আইকনো দবাই দিয়া যাতে মোৰ নেক্সট ভিডিওৰ নটিফিকেশন পাই যোৱা এতিয়া হা কোৱেশ্চনটো ষ্টাৰ্ট কৰো সো কোৱেশ্চনে কি কৈছে ৰহিমে জিয়েকক কলে 7 বছৰ আগত মোৰ বয়স তোমাৰ তেতিয়াৰ বয়সৰ 7 গুণ আছিল আকৌ আজিৰ পৰা 3 বছৰ পিছত তুমি যিমান ডাঙৰ হবা মই তাৰ 3 গুণ হম এই পৰিস্থিতিটোক বিজীয়ভাৱে আৰু জ্যামিতিকভাৱে প্ৰদৰ্শন কৰা এতিয়া ছাত্ৰছাত্ৰীসকল কোৱেশ্চনে কি কৈছে মই ভালদৰে বুজাই আছো সো কোৱেশ্চনে আমাক ৰহিমৰ কথা কৈছে আৰু ৰহিমে তাৰ জিয়েকক কৈছে আজিৰ পৰা 7 বছৰ আগত তাৰ জিয়েকৰ যিমান বয়স আছিল তাৰ 7 গুণ ডাঙৰ আছিল ৰহিম তাৰ পিছত আকৌ কৈছে আজিৰ পৰা 3 বছৰ পিছত তাৰ জিয়েক যিমান ডাঙৰ হ'ব তাৰ 3 গুণ ডাঙৰ হি থাকিব আৰু এই পৰিস্থিতিখিনি আমি বিজীয়ভাৱে আৰু জ্যামিতিকভাৱে প্ৰদৰ্শন কৰিব লাগে বিজীয়ভাৱে প্ৰদৰ্শন কৰা মানে কি অকল সমীকৰণ বনাই দিলে হৈ গল আৰু জ্যামিতিকভাৱে প্ৰদৰ্শন কৰা মানে লেখা কিব লাগিব তেনেহলে ছাত্ৰছাত্ৰীসকল আমি এই প্ৰদৰ্শনবোৰ কৰিবৰ কাৰণে কিহতৰ বৰ্তমান এইজটো ধৰিব লাগিব বৰ্তমান বয়সটো ধৰিব লাগিব তেনেহলে ইয়াতে ধৰি লও ছাত্ৰছাত্ৰীসকল ধৰি লৈছো দৰু ৰহিমৰ বৰ্তমান বয়স x বছৰ আৰু তাৰ জিয়েকৰ বৰ্তমান বয়স y বছৰ এতিয়া আমি x y ব্যৱহাৰ কৰি পেলাই কোৱেশ্চনৰ পৰিস্থিতিৰ পৰা আমি দুটা সমীকৰণ বনাম সোয়া according to question লিখিলো মানে প্ৰশ্নমতে এটা সমীকৰণ বনাম সোয়া কোৱেশ্চন আমাক কৈছে কি ৰহিমে জিয়েকক কলে 7 বছৰ আগতে তেনেহলে 7 বছৰ আগতে সোয়া হিয়তৰ বয়স কেনেকুৱা থাকিব সোয়া আমি ধৰিছো x বছৰ হৈছে ৰহিমৰ বৰ্তমান বয়স x2 হৈছে ৰহিমৰ বৰ্তমান বয়স তেনেহলে 7 বছৰ আগতে আছিল x - 7 মানে 7 বছৰ কম আছিল তো আজিৰ পৰা 7 বছৰ কমাই দিছো এটা তাৰ জিয়েকৰ বয়সটো সোয়া জিয়েকৰ আজিৰ বয়স হৈছে y আৰু 7 বছৰ আগত তাইৰো 7 বছৰ কম আছিল গতিকে তাইৰ পৰা 7 বছৰ কমাই দিছো এতিয়া সোয়া ইয়াতে কম বেছি আহিছে কি কৈছে সোয়া 7 বছৰ আগত মোৰ বয়স তোমাৰ তেতিয়াৰ 7 গুণ আছিল মানে জিয়েকক কৈছে যে 7 বছৰ আগত ৰহিমৰ যিমান বয়স আছিল সেই বয়সটো ৰহিমৰ জিয়েকৰ বয়সতকে 7 গুণ বেছি আছিল তেনেহলে আমি এটো সমান কৰিবলৈ হলে সোয়া এনেকুৱা কম বেছি কলে আমি সমান কৰিব লাগে আৰু সমান কৰিবলৈ হলে ছোৱালী 7 গুণ কম আছিল তেনেহলে ছোৱালীৰ বয়সক আমি 7 গুণ বঢ়াই দিলে দেউতাকৰ বয়সৰ সমান হৈ যাব এতিয়া সমান হৈ গৈছে এতিয়া সোয়া এখিনি আমি ক্যালকুলেট কৰি প্লাই এটা সমীকৰণ বনাম x - 7 যেনেকুৱা আছে ৰাখো ইয়াতে 7 পূৰণ হৈ আছে হিয়তৰ লগত 7 টো পূৰণ কৰি দিও 7 * y 7y হ'ব তাৰ পিছত মাইনাস প্লাসে মাইনাসে মাইনাস 7 7 গুণ 49 এতিয়া ছাত্ৰছাত্ৰীসকল আমি x y x সাইড কৰিম এই সাইডতে x আছে x ৰাখিলো সেই সাইডৰ পৰা প্লাসৰ 7y এই সাইডত আহিলে -7y হ'ব আৰু ইকুৱেলৰ সেই পাৰত -49 আছে আৰু এই সাইডৰ -7 টু সেই সাইডত গলে কি হৈ যাব +7 হৈ যাব এতিয়া আমি ইয়াত অলপ ক্যালকুলেট কৰিলো এইখিনি যেনেকুৱা আছে তেনেকুৱা ৰাখো x - 7y ইকুৱেলৰ সেই পাৰত মাইনাসৰ বেছি গতিকে আনসাৰ মাইনাসৰ হ'ব আৰু 49 ৰ পৰা 7 কমিলে কিমান হ'ব 42 হৈ যাব আৰু এটো হৈছে সমীকৰণ 1 এতিয়া আমি নেক্সট টপিকৰ পৰা নেক্সট ইকুৱেশন বনাম নেক্সট টপিক কি আকৌ আজিৰ পৰা 3 বছৰ পিছত তেনেহলে আজিৰ পৰা 3 বছৰ পিছত হলে কেনেকুৱা হ'ব এটা মই আকৌ লিখি আছো আজিৰ পৰা 3 বছৰ পিছত তেনেহলে আজিৰ বয়সটো ৰহিমৰ x 3 বছৰ পিছত তাৰ 3 বছৰ বাঢ়ি যাব গতিকে আমি 3 বছৰটো এড কৰি দিলো আৰু আজিৰ বয়স তাৰ জিয়েকৰ হৈছে y 3 বছৰ পিছত তাইৰো 3 বছৰ বাঢ়ি যাব গতিকে তাইৰ আজিৰ বয়সৰ লগত 3 বছৰ বঢ়াই দিলো এতিয়া আমাক কি কৈছে 3 বছৰ পিছত তুমি যিমান ডাঙৰ হবা মই তাৰ 3 গুণ হম মানে ৰহিমে তাৰ জিয়েকক কৈছে 3 বছৰ পিছত তুমি যিমান ডাঙৰ হবা তাই ইমান ডাঙৰ হ'ব আৰু এই তাইৰ যিমান বয়স হ'ব তাৰ 3 গুণ ডাঙৰ থাকিব ৰহিম এটো কোৱেশ্চনে কৈছে আমাক তেনেহলে আমি ইয়াতে সৰু ডাঙৰ পাইছো মানে সমান কৰিম ইকুৱেল দিছো সেই কাৰণে এটা সমান হ'ব নেকি সমান কৰিবলৈ হলে ৰহিমৰ জিয়েকৰ বয়সক আমি 3 গুণ বঢ়াব লাগিব কাৰণ কিয় কোৱেশ্চনে আমাক কৈছে জিয়েকৰ বয়সতকে 3 গুণ বেছি ৰহিমৰ বয়স গতিকে জিয়েকৰ বয়স 3 গুণ কম গতিকে তাইক আমি 3 গুণ বঢ়াই দিছো এতিয়া সমান হৈ গৈছে এতিয়া আমি ইয়াৰ পৰা সমীকৰণ বনাম x + 3 যেনেকুৱা আছে ৰাখো তাৰ পিছত আছে ইকুৱেল আৰু ইয়াতে 3 পূৰণ হৈ আছে 3 * y 3y তাৰ পিছত প্লাস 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 3 3 গুণ 9 এতিয়া আমি x y x সাইড কৰিম x আছে x ৰাখিলো প্লাস 3y এই সাইডত আহিলে -3y আৰু ইকুৱেলৰ সেই সাইডত 9 আছে আৰু এই সাইডৰ +3 টু সেই সাইডত গলে -3 হৈ যাব আৰু এনেকুৱা হৈ যাব যে x - 3y ইকুৱেল 9 ৰ পৰা 3 গলে 6 আৰু এইটো হৈছে সমীকৰণ 2 এতিয়া ছাত্ৰছাত্ৰীসকল ইয়াতে বিজীয় প্ৰদৰ্শনটো হৈ গৈছে এতিয়া আমি জ্যামিতিক প্ৰদৰ্শন কৰিব লাগিব আৰু ছাত্ৰছাত্ৰীসকল জ্যামিতিক প্ৰদৰ্শন কৰিবৰ কাৰণে প্ৰতিটো সমীকৰণক
কমসে কম দুবাৰ আমি সলভ কৰিব লাগিব তেনেহ'লে আহা এটা এটাকে কৰোঁ প্ৰথমতে এই সমীকৰণক দুবাৰ সলভ কৰোঁ সলভ কিয় কৰিম সলভ কৰি পেলাই যিকেইটা ভেলু ওলাব সেই ভেলুকেইটাৰে আমি গ্ৰাফ আঁকিম তেনেহ'লে চোৱা ইয়াতে চোৱা এক্স কিবা এটা ধৰিব লাগিব ৱাই কিবা এটা ওলাব বা ৱাই কিবা এটা ধৰিলে এক্স কিবা এটা ওলাব আৰু ধৰিবা ছাত্ৰ ছাত্ৰীসকল তোমালোকে অলপ চিন্তা চৰ্চা কৰি পেলাই ধৰিব লাগিব যাতে গ্ৰাফত গৈ পেলাই সংখ্যাটো ধুনীয়াকৈ ফিট হয় এতিয়া ছাত্ৰ ছাত্ৰীসকল প্ৰথম সমীকৰণটো মই সমাধান কৰোঁতে মই দুয়োটা ক্ষেত্ৰত দুবাৰ সমাধান কৰিম তো দুইবাৰ মই এক্সৰ ভেলুক ধৰিম ৱাইৰ ভেলুক যদি মই ধৰোঁ এক্সটো ডাঙৰ সংখ্যা ওলাব যিটো আমাৰ গ্ৰাফত অসুবিধা হ'ব কৰোঁতে সৰু ৰাখিলেতো গ্ৰাফ সৰু ৰাখিলেও আমাৰ হৈ যাব গতিকে মই এক্সক ধৰি আছোঁ চোৱা তেনেহ'লে প্ৰথমতে মই ধৰোঁ এক্সক 0 চ' ধৰি লৈছোঁ ধৰোঁ এক্স ইকুৱেল 0 এতিয়া মই এই সমীকৰণত এক্সৰ ঠাইত 0 বহুৱাম ছাত্ৰ ছাত্ৰীসকল সমীকৰণটো লিখিলোঁ আৰু এইটো মাইনাছ হয় x minus 7y equal minus 42 লিখিলোঁ এতিয়া এক্সৰ ঠাইত আমি 0 বহুৱাম চ' 0 বহুৱাইছোঁ তাৰপিছত আছে minus 7y আৰু ইকুৱেলত আছে মাইনাছৰ 42 এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল 0ৰ কোনো ভেলু নাই গতিকে মই 0 আৰু নিলিখোঁ minus 7y ৰাখোঁ আৰু সেই চাইডত আছে মাইনাছৰ 42 দুই চাইডে মাইনাছ মাইনাছ পাই কাটি দিলোঁ y ৰাখিলোঁ সেই চাইডত আছে 42 আৰু y লগত যিটো 7 পূৰণ হৈ আছিল সেই চাইডত গ'লে কি হ'ব হৰণ হ'ব এতিয়া 7 6 গুণ 42 হয় তেনেহ'লে y ইকুৱেল 6 ওলাইছে চোৱা x 0 ধৰাত y equal 6 ওলাইছে এতিয়া মই xক 7 ধৰি আছোঁ 7 ধৰিলে কি হ'ব সেই সাইডত গ'লে চোৱা 7 মাইনাছ হ'লে 35 হ'ব পিছত এই 7টো পূৰণ হৈ আছে 7 5 গুণ 35 হ'ব মানে যাবগৈ এটা ধুনীয়া সংখ্যা ওলাব চোৱা কেনেকুৱা এনেকুৱা চোৱা তোমালোকে আগতে আইডিয়া কৰিবা তাৰপিছতে লিখিবলৈ ল'বা নহ'লে ভগ্নাংশত ওলাব নহ'লে ডাঙৰ সংখ্যা ওলাব যিটো অসুবিধা হ'ব এতিয়া চোৱা মই ধৰি আছোঁ ধৰোঁ এইবাৰ ধৰোঁটো লিখি লৈছোঁ এইবাৰ মই xক 7 ধৰি আছোঁ x equal 7 এতিয়া এই সমীকৰণটোত আমি এক্সৰ ঠাইত 7 বহুৱাম সমীকৰণটো এবাৰ লিখি লওঁ x minus 7y equal minusৰ 42 এতিয়া এক্সৰ ঠাইত চোৱা মই 7 বহুৱাই আছোঁ 7টো বহুৱালোঁ তাৰপিছত মাইনাছ 7y ইকুৱেলৰ সেই চাইডত আছে মাইনাছৰ 42 এতিয়া চোৱা মাইনাছ 7y মই এই চাইডত ৰাখোঁ কাৰণ y ভেলু লাগে সেই চাইডত আছে মাইনাছৰ 42 আৰু এই চাইডৰ পৰা চোৱা প্লাছৰ 7টো সেই চাইডত গ'লে মাইনাছ 7 হৈ যাব এতিয়া হ'ল কি মাইনাছ 7y ইকুৱেলৰ সেই চাইডত চোৱা মাইনাছৰ 42 আৰু মাইনাছৰ 7 মিলি পেলাই মাইনাছৰ 49 যিটো হাতেৰে যাব আমাৰ হৈ যাব মাইনাছ মাইনাছ কাটি দিলোঁ y ৰাখিলোঁ চ' সেই চাইডত আছে কি 49 আৰু এই চাইডৰ পৰা 7টো পূৰণ হৈ আছে সেই চাইডত গ'লে হৰণ হ'ব 7 49ত কেইবাৰ 7 বাৰ 7 7 গুণ 49 y ইকুৱেল ওলাইছে কিমান 7 চ' x 7 ধৰাত y 7 ওলাই গৈছে এতিয়া 6 আৰু 7 এইবোৰ ৰিলেটেড সংখ্যা হয় আমাৰ গ্ৰাফ কৰোঁতে অসুবিধা নহ'ব এতিয়া এই সমীকৰণৰো এনেকুৱা দুটা সমাধান ওলাও চ' এইটো সমীকৰণ ইজি হয় একেবাৰে সৰু সংখ্যা আছে ইকুৱেলত গতিকে আমাৰ যি মন যায় ধৰিলেই হ'ব মিলিব তথাপি চোৱা এইটো ধ্যান ৰাখিবা যে x বা y ৰ ভেলু ভগ্নাংশত আহিব নালাগে আহিলে কষ্ট হ'ব তেনেহ'লে মই চোৱা ইয়াতে y ধৰিম তেনেহ'লে প্ৰথমতে মই y ধৰি আছোঁ 0 ধৰোঁ y ইকুৱেল 0 এতিয়া এই সমীকৰণত y ঠাইত মই 0 বহুৱাম xৰ ঠাইত x বহুৱালোঁ মাইনাছ 3 ইনটু y ঠাইত মই 0 বহুৱালোঁ ইকুৱেলত আছে কিমান 6 এতিয়া কেলকুলেট কৰিম চোৱা x মাইনাছ চ' 3 0 গুণ 0 মাইনাছ 0 হৈ যাব তেনেহ'লে মাইনাছ 0ৰ কোনো ভেলু নাই মই আৰু নিলিখোঁ ইকুৱেলৰ সেই চাইডত ৰৈছে কি 6 xৰ ভেলু 6 ওলাইছে y ৰ ভেলু 0 ধৰাত এতিয়া আকৌ কৰোঁ চোৱা এতিয়া মই এটা কাম কৰোঁ ধৰি লওঁ x ইকুৱেল 0 ধৰোঁ x ইকুৱেল 0 এতিয়া এই সমীকৰণত xৰ ঠাইত মই 0 বহুৱাম তেনেহ'লে প্ৰথমতে x আছে প্ৰথমত মই 0 বহুৱাই দিলোঁ তাৰপিছত মাইনাছ 3y আছে ৰাখিলোঁ ইকুৱেলৰ সেই চাইডত আছে 6 এতিয়া চোৱা 0ৰ কোনো ভেলু নাই তেনেহ'লে মাইনাছ 3y থাকিব আৰু আমাৰ লাগে y ৰ ভেলু গতিকে y ৰাখিলোঁ সেই চাইডত আছে 6 আৰু y লগত মাইনাছ 3 পূৰণ হৈ আছে সেই চাইডত গ'লে মাইনাছ 3টো হৰণ হৈ বহিব এতিয়া 3 6ত কেইবাৰ দুবাৰ এতিয়া বাকী থাকিল কি y ইকুৱেল চ' মাইনাছে প্লাছে মাইনাছ আৰু 2 চোৱা ইয়াতে আমি প্ৰতিটো সমীকৰণৰ দুটাকৈ সমাধান ওলাই ল'লোঁ এই সলিউশ্যনবোৰৰ পৰা মই দুটা বক্স বনাওঁ এইটোৰ কাৰণে এটা বক্স আৰু এইটোৰ কাৰণে এটা বক্স চ' ছাত্ৰীসকল দুটা বক্স লিখি লৈছোঁ আৰু এইটো সমীকৰণৰ কাৰণে এইটো বক্স বনাইছোঁ গতিকে বক্সটোৰ ওপৰত সমীকৰণৰ নাম দিছোঁ আৰু এইটো সমীকৰণৰ কাৰণে এইটো বক্স বনাইছোঁ আৰু বক্সটোৰ ওপৰত এই সমীকৰণৰ নামটো দি দিছোঁ এতিয়া চব বক্সবোৰ ফিল কৰিম কেনেকুৱা প্ৰথমতে এইটো চ' x আৰু y ৰ ভেলু দি পেলাই চ' প্ৰথম ইয়াতে সমাধান কৰিছিলোঁ xৰ ভেলু 0 ধৰাত y ৰ ভেলু 6 ওলাইছে তেনেহ'লে ইয়াতে লিখোঁ xৰ ভেলু 0 ধৰাত y ৰ ভেলু 6 ওলাইছে তাৰপিছত চোৱা xৰ ভেলু 7 ধৰাত y ৰ ভেলু 7 ওলাইছে তেনেহ'লে xৰ ভেলু 7 y ৰ ভেলু 7 হ'ব এইটো চোৱা xৰ ভেলু ইয়াতে প্ৰথমতে আমি চোৱা y ৰ ভেলু ধৰিছিলোঁ y ৰ ভেলু 0 ধৰাত xৰ ভেলু 6 ওলাইছে তেনেহ'লে এইটো x এইটো y y ৰ ভেলু 0 ধৰাত xৰ ভেলু ওলাইছে 6 তাৰপিছত চোৱা xৰ ভেলু 0 ধৰাত y ৰ ভেলু ওলাইছে -2
ফিল কৰি দিলোঁ এতিয়া এই বক্স দুটাৰ পৰা আমি গ্ৰাফ আঁকিম চাবা কেনেকুৱা এতিয়া ছাত্ৰ ছাত্ৰীসকল ইয়াতে গ্ৰাফ পেপাৰ এখন লৈ লৈছোঁ আৰু মই গ্ৰাফ আঁকিছোঁ আৰু চোৱা এই টেবুল দুটা এই যে টেবুল দুটা ওলাইছিল এই টেবুল দুটা ইয়াতে লিখি লৈছোঁ চোৱা এইটো টেবুল এইটো ওপৰত সমীকৰণ সহ লিখিছোঁ আৰু এইটো টেবুল এইটো ওপৰৰ সমীকৰণ সহ লিখিছোঁ এতিয়া ছাত্ৰ ছাত্ৰীসকল মই ইয়াতে হিচাপ কৰি বহুৱাইছোঁ যাতে ইয়াতে মোৰ লেখটো ইয়াতে নপৰে ইয়াতে হৈ যাব গতিকে মই টেবুলটো ইয়াতে লিখিছোঁ তোমালোকে আগতে চাবা এনেকুৱা নিলিখিবা যাতে গ্ৰাফটো আহি পেলাই ওপৰত উঠি যায় এতিয়া চোৱা মই তোমালোকৰ সুবিধাৰ কাৰণে লিখিছোঁ তোমালোকে লাগে বেলেগ পেজতে ৰাখিবা বা ইয়াতে টেবুলখিনি নিলিখিলেই হ'ব মেইন পেজত কৰা আছেতো এতিয়া চোৱা এই টেবুলৰ পৰা আমি কেনেকুৱা গ্ৰাফ আঁকো প্ৰথমতে এই টেবুলটো লৈ আছোঁ চোৱা এক্সৰ ভেলু 0 ৱাইৰ ভেলু 6 তেনেহ'লে কেনেকুৱা হ'ব চোৱা এক্সৰ চোৱা এইটো হৈছে এক্স এক্সিছ ইফালে প্লাছ এক্স ইফালে মাইনাছ এক্স ইফালে ৱাই এক্সিছ ওপৰত প্লাছৰ ৱাই তলফালে মাইনাছৰ ৱাই চ' মাইনাছৰখিনি আমাৰ ইয়াতে মাইনাছৰ ভেলু ইমান নাই গতিকে মই মাইনাছৰ ফালে তলফালে ইমান দীঘল ৰখা নাই প্লাছৰ লাগে মই হিচাপ কৰি পেলাই এইটো লৈছোঁ যাতে মোৰ ভেলুখিনি ইয়াতে ফিট আহি যায় এতিয়া চোৱা এক্সৰ ভেলু 0 হ'লে ৱাইৰ ভেলু 6 তেনেহ'লে এক্সৰ ভেলু 0 মানে কি এক্স এক্সিছৰ ফালে প্লাছৰ ফালেও নাযায় মাইনাছৰ ফালেও নাযায় 0ত থাকিল আৰু ৱাইৰ ভেলু 6 প্লাছৰ 6 গতিকে ওপৰ ফালে 6 গড় উঠিব মানে ইয়াতে হ'ব এই বিন্দুটোৰ স্থানাংক হ'ব এক্সৰ ভেলু 0 ৱাইৰ ভেলু 6 এতিয়া নেক্সট চোৱা এক্সৰ ভেলু 7 ৱাইৰ ভেলু 7 তেনেহ'লে এক্সৰ ভেলু 7 হ'লে প্লাছৰ 7 প্লাছৰ ফালে 7 গড় যাব ৱাইৰ ভেলু প্লাছৰ 7 গতিকে এই 7 গড়ৰ চিধা ওপৰ ফালে আৰু 7 গড় উঠিব চ' এই 7ৰ লেভেলত ইয়াতে 7ৰ চিধা ওপৰ ফালে 7 গড় উঠিব কাৰণ ৱাইৰ ভেলু 7 গতিকে এই যিটো পইণ্ট হৈছে এইটোৰ স্থানাংক হ'ব 7,7 এতিয়া চোৱা এই বক্সটোৰ পৰা বা এই সমীকৰণটোৰ পৰা এই দুটা বিন্দু পালোঁ বিন্দু দুইটা আমি জইন কৰি লওঁ চোৱা বিন্দু দুইটা জইন কৰি আছোঁ এইটো আৰু এইটো বিন্দু এনেকুৱা তোমালোকে স্কেলেৰে কৰিবা আৰু চোৱা কাঠ পেঞ্চিলেৰে কৰিবা মই এইবোৰ ধুনীয়াকৈ বাঢ়িবৰ কাৰণে মই কলমেৰে কৰি আছোঁ তোমালোকে কাঠ পেঞ্চিলেৰে কৰিবা নহ'লে ভুল হ'ব পাৰে চোৱা বিন্দু দুইটা সংযোগ কৰাত আমাৰ এটা লাইন হৈ গৈছে এইটো হৈছে লেখ আৰু ইয়াৰ ওপৰত আমি এই কোনটো সমীকৰণৰ পৰা ওলাইছোঁ এই সমীকৰণটো লিখি দিম x - 7y = -42 x - 7y = -42 এতিয়া চোৱা নেক্সট বক্স বা নেক্সট সমীকৰণৰ পৰা আমি এনেকুৱা আৰু এটা লেখ আঁকিম চোৱা এক্সৰ ভেলু 6 ৱাইৰ ভেলু 0 এক্সৰ ভেলু 6 মানে প্লাছৰ 6 প্লাছৰ ফালে 6 গড় যাব ৱাইৰ ভেলু 0 মানে ওপৰ ফালেও নাযায় তলফালেও নাযায় ইয়াতেই হ'ব আৰু এই বিন্দুটোৰ স্থানাংক হ'ব এক্সৰ ভেলু 6 ৱাইৰ ভেলু 0 নেক্সট চোৱা এক্সৰ ভেলু 0 ৱাইৰ ভেলু -2 এক্সৰ ভেলু 0 মানে এক্সৰ ফালে সোঁফালেও নাযায় বাওঁফালেও নাযায় 0ত থাকিব আৰু ৱাইৰ ভেলু -2 চ' প্লাছৰ হ'লে ওপৰ ফালে যায় -2 গৈছে গতিকে তলফালে যাব গতিকে এই বিন্দুটো ইয়াতে হ'ব এক্সৰ ভেলু 0 আৰু ৱাইৰ ভেলু -2 চাই লোৱা এক্সৰ ফালে ক'তো যোৱা নাই কাৰণ এক্সৰ ভেলু 0ত আছে আৰু ৱাইৰ ভেলু -2 গতিকে এক্সৰ ভেলুৰ চিধা তলফালে গৈছে 2 গড় -2 এতিয়া চোৱা এই বক্সৰ পৰা এই দুটা বিন্দু ওলাইছে এতিয়া এই দুটা বিন্দু সংযোগ কৰি এটা লাইন আঁকিলোঁ চোৱা ছাত্ৰ ছাত্ৰীসকল বিন্দু দুইটা জইন কৰি আছোঁ চোৱা হৈ গৈছে বিন্দু দুটা জইন কৰাত আমাৰ এটা লাইন হৈ গৈছে এতিয়া এই লাইনটো পাইছোঁ আমি ক'ৰ পৰা এই সমীকৰণৰ পৰা গতিকে লাইনটোৰ ওপৰত আমি সমীকৰণটো লিখি দিম x - 3y = 6 চোৱা লিখি দিছোঁ এতিয়া ছাত্ৰ ছাত্ৰীসকল ইয়াতে অংকটো সমাপ্ত হৈছে আমাৰ অংকটোৱে কৈছিল কি বীজীয় প্ৰদৰ্শন কৰিবৰ কাৰণে তেনেহ'লে ইয়াতে চোৱা সমীকৰণ বনাই দিছোঁ বীজীয় প্ৰদৰ্শন হৈ গৈছে তাৰপিছত কৈছে কি লৈখিকভাৱেও বা জ্যামিতিকভাৱেও আমি প্ৰদৰ্শন কৰিব লাগে সেইকাৰণে আমি এই সমীকৰণ দুটাকৈ সমাধান ওলাইছোঁ এইখিনি আৰু এই সমাধান দি পেলাই আমি লেখ আঁকি দিছোঁ আমাৰ জ্যামিতিক প্ৰদৰ্শনো হৈ গৈছে আশা কৰোঁ তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো ধৰণৰ অসুবিধা হ'লে মোক কমেণ্টত জনাবা ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ